নমস্কাৰ বন্ধুসকল, অগ্নিত দেউকা ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টিৰ জৰিয়তে স্বাস্থ্য বিভাগত ওলোৱা বিভিন্ন পদসমূহৰ আবেদন কেনেকৈ অতি সহজভাৱে কৰিব পাৰিব তাৰ বিষয়ে আপোনালোকক জনাবলৈ ওলাইছোঁ। যদি চেনেলটিত নতুনকৈ চাই আছে, চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকে ইতিমধ্যে গম পাইছে, ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচত আপোনাৰ 2720টা ভেকেঞ্চি আছে, য'ত নেকি 3rd গ্ৰেড আৰু 4th গ্ৰেডো আছে। আৰু ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যনত আছে 962টা পদ, আৰু ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচেছ FWত আছে 207টা পদ, আৰু ডিৰেক্টৰ অফ আয়ুষত আছে 56টা পদ। গতিকে এই পদসমূহৰ আবেদন কৰিবলৈ হ'লে আপোনালোকে পোনপ্ৰথমে নিজৰ ব্ৰাউজাৰ অপেন কৰি ল'ব। ব্ৰাউজাৰ অপেন কৰি লিখিব DHS আছাম, লিখি এণ্টাৰ মাৰি দিব। ইয়াত যিটো প্ৰথম ৱেবছাইট আহিব সেই ৱেবছাইটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণেৰে হেল্থৰ যিটো অফিচিয়েল ৱেবছাইট হয়, ৱেবছাইটটো খোল খাব। একেবাৰে তলত যাব, ইয়াত যিটো লেটেষ্ট লিখা আছে এই লেটেষ্টৰ তলত এডিশ্যনেল লিংক আছে, এই লিংকত ক্লিক কৰিব। লিংকত ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ এটা উইণ্ড' অপেন হ'ব। ক্লিক হিয়াৰ টু এপ্লাই আছে, ইয়াত ক্লিক কৰিব আৰু এইটো বেলেগ এটা টেবলৈ ৰিডাইৰেক্ট কৰিব। গতিকে ইয়াত অ'কে কৰিব। অ'কে কৰাৰ লগে লগে এনেকুৱা ধৰণৰে এটা উইণ্ড' খোল খাব। ইয়াত পোনপ্ৰথমে আপোনালোকে এই 4টা যিটো নটিফিকেশ্যন আছে 1 2 3 4 এইখিনি এটা এটা অপেন কৰি ভালকৈ এডভাৰটাইজখন পঢ়ি ল'ব। আপোনাৰ যোগ্যতা অনুযায়ী আপুনি কোনটো পদত এপ্লাই কৰিব এইটো আগত ভালকৈ চাই ল'ব। চাই লোৱাৰ পিছত নটিফিকেশ্যন DME, DHS, DHSFW আৰু আয়ুষৰ আছে, গোটেইখিনি আপুনি ইয়াতে চাই ল'ব পাৰিব। আৰু সকলো ঠিক হোৱাৰ পিছত নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব। তাৰপিছত তেনেকুৱা ধৰণৰ উইণ্ড' আহিব, য'ত নেকি ইয়াত কৈছে আপোনাৰ এটা ভেলিড ইমেইল ID লাগিব। তাৰপিছত ছাবমিট বাটন ক্লিক কৰাৰ আগতে গোটেইখিনি আপোনালোকে ভালকৈ চাই ল'ব লাগিব। আৰু এবাৰ ছাবমিট কৰাৰ পিছত কাৰেক্ট কৰিব নোৱাৰিব বুলি কৈছে। ঠিক তেনেকৈ ফটো লাগিব। ফটোটো আপোনাৰ মেক্সিমাম 50 KB হ'ব লাগিব, মানে 50 KBৰ তলত হ'ব লাগিব, আৰু ছিগনেচাৰ 30 KBৰ তলত হ'ব লাগিব। আৰু এই পিক্সেলটো আপোনালোকে মিলাই ল'ব। যদি পিক্সেল ভালকৈ মিলাই নলয় তেতিয়াহ'লে চাইজটো ঠিক কৰাত অসুবিধা হয়। তাৰপিছত তলত একেবাৰে নেক্সট বাটন আছে, নেক্সট বাটনত ক্লিক কৰিব। ফৰ্মখন এনেকুৱা ধৰণৰ আহিব। চ' পোনপ্ৰথমে আপোনালোকৰ ফুল নেম ইয়াত লিখিব লাগিব। তাৰপিছত লিখিব আপোনালোকৰ ফাদাৰ নেম বা হাজবেণ্ডৰ নাম। তাৰপিছত মাদাৰ নেম লিখিব। তাৰপিছত ইয়াত ডেট অফ বাৰ্থ চিলেক্ট কৰিব। তাৰপিছত ইয়াত কোনটো মাহত জন্ম হৈছিলে চিলেক্ট কৰিব, তাৰিখটো চিলেক্ট কৰিব। তাৰপিছত জেণ্ডাৰটো চিলেক্ট কৰিব, মেল ফিমেল কি হয়। ঠিক তেনেকৈ ইয়াত এড্ৰেছ লিখিব। প্ৰথমত গাঁৱৰ নাম লিখিব, ভিলেজ বুলি। তলত লিখিব পোষ্ট অফিচ। তাৰপিছত পুলিচ ষ্টেচন, চিটি কি হয় লিখিব। তাৰপিছত নিজৰ জিলাটো চিলেক্ট কৰিব। তাৰপিছত পিনক'ড দিব, আৰু ইয়াত নিজৰ মোবাইল নম্বৰ দিব। আৰু মোবাইল নম্বৰ সেইটোৱে দিব যিটো নেকি এতিয়া চলি আছে, আৰু যিটো নেকি আপুনি কেতিয়াও চেঞ্জ নকৰে। মোবাইল নম্বৰ দিয়াৰ পিছত চেণ্ড OTPত ক্লিক কৰিব। চেণ্ড OTPত ক্লিক কৰাৰ লগে লগে 4টা নাম্বাৰ বা OTP আপোনাৰ মোবাইলত যাব। এই কোডটো ইয়াত দিব, দি কিনে ভেৰিফাইত ক্লিক কৰিব। অল্টাৰনেটিভ মোবাইল নম্বৰ থাকিলে দিব পাৰে। ইয়াত ইমেইল IDটো দিবই লাগিব। তাৰপিছত ইয়াত এইটো ঠিকেই আছে। আইডেণ্টিফিকেশ্যন কিবা থাকিলে ইয়াত লিখি দিব। কেটাগৰীটো কি হয়, জেনেৰেল, ST, ST প্লেইন, ST হিলছ বা OBC যিটো হয় চিলেক্ট কৰিব। যদি ফিজিকেল ডিজেবিলিটি কিবা আছে তেতিয়াহ'লে য়েছ কৰিব, যদি নাই নো। পাৰ্মানেণ্ট ৰেচিডেণ্ট আছামৰ হয় নে নহয়, যদি পাৰ্মানেণ্ট ৰেচিডেণ্ট আছামৰ হয় এইটো য়েছ কৰিব। তাৰপিছত প্ৰথমতে আছে ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যন গ্ৰেড 3, ইয়াত যদি এপ্লাই কৰে য়েছ কৰিব। তাৰপিছত টেকনিকেলত যদি কৰে ইয়াত য়েছ ক্লিক কৰিব। য়েছ ক্লিক কৰাৰ লগে লগে ইয়াত পদসমূহ আহি যাব। এনেকৈ আপোনালোকে চিলেক্ট কৰিব লাগিব যিটোত এপ্লাই কৰিব।
ঠিক তেনেকৈ যদি নন টেকনিকেলত এপ্লাই কৰে তেতিয়াহ'লে য়েছ কৰিব লাগিব আৰু ইয়াত কোনটো পদত এপ্লাই কৰিব তাত ক্লিক কৰি দিব। ঠিক তেনেকৈ ডিৰেক্টৰ অফ হেল্থ ছাৰ্ভিচেছ আছে গ্ৰেড 3, যদি ইয়াত এপ্লাই কৰে য়েছ কৰি দিব। ইয়াত টেকনিকেলত ক্লিক যদি এপ্লাই কৰে য়েছ কৰিব। য়েছ কৰিলে এনেকুৱা ধৰণৰে আকৌ পদবিলাক বাছি ল'ব লাগিব। যদি এপ্লাই নকৰে ইয়াত ন কৰি দিব পাৰে। যদি নন টেকনিকেলত এপ্লাই কৰে য়েছ কৰিব আৰু ইয়াত কোনটোত এপ্লাই কৰিব বাছি ল'ব। ঠিক তেনেকৈ ডিৰেক্টৰ অফ হেল্থ ছাৰ্ভিচেছ FW গ্ৰেড 3 আছে, ইয়াত যদি এপ্লাই কৰে য়েছ কৰিব আৰু আগৰ নিচিনা তেনেকৈ কোনটো পদত এপ্লাই কৰিব এইটো এনেকা চিলেক্ট কৰি ল'ব। যদি নন টেকনিকেলত এপ্লাই কৰে য়েছ কৰিব, নহ'লে ন কৰিব। ডিপাৰ্টমেণ্ট আয়ুষত যদি এপ্লাই কৰে য়েছ কৰিব আৰু টেকনিকেল হ'লে এইটো য়েছ কৰিব, নহ'লে ন কৰি দিব। যদি নন টেকনিকেল হয় য়েছ কৰিব আৰু আগৰ নিচিনা ইয়াত পদসমূহ এনেকা চিলেক্ট কৰি দিব। তাৰপিছত গ্ৰেড 4 আছে গোটেইকেইটা ডিপাৰ্টমেণ্টৰ, যদি এপ্লাই কৰে য়েছ কৰিব। ইয়াত কোনটোত এপ্লাই কৰিব চিলেক্ট কৰি ল'ব। এনেকুৱা ধৰণেৰে আপোনালোকে চিলেক্ট কৰি ল'ব পাৰিব। তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন আছে, যদি আপোনাৰ 8 পাছৰ 4th গ্ৰেডত এপ্লাই কৰিব পাৰে, এপ্লাই কৰিব বিচাৰে তেতিয়া তাত 8 পাছ লাগে। যিহেতু মই ইয়াত 4th গ্ৰেডৰ পদসমূহ চিলেক্ট কৰিছোঁ সেইকাৰণে ইয়াত এইটো আহিছে। গতিকে 8 পাছ যদি কৰিছে, 8 পাছ কৰোঁতে আপুনি কিমান নাম্বাৰ পাইছিলে বছৰেকীয়া পৰীক্ষাত ইয়াত নাম্বাৰটো দিব। কিমান নাম্বাৰ টোটেল আছিলে এইটো দিব। পাৰ্চেণ্টেজ কিমান হয় উলিয়াই দিব আৰু ডেট অফ পাছিং কিমান কোনটো তাৰিখত পাছ কৰিছিলে, ডেট মান্থ আৰু ইয়াৰ গোটেইখিনি দিব আৰু ইয়াত স্কুলৰ নাম দি দিব। ঠিক তেনেকৈ মেট্ৰিকৰ ক্ষেত্ৰত ইয়াত মেট্ৰিকত কিমান নম্বৰ পাইছিলে দিব, মুঠ নম্বৰটো ইয়াত দিব, পাৰ্চেণ্টেজ কিমান হয় দিব আৰু ইয়াৰ অফ পাছিংটো আপোনালোকে মাৰ্কশ্বিটত পাই যাব, সেইটো ইয়াত লিখি দিব আৰু কোনখন স্কুলৰ পৰা মেট্ৰিক দিছিলে এইটো ইয়াত লিখি দিব। ঠিক তেনেকৈ হায়াৰ ছেকেণ্ডেৰী আৰ্টছত, কমাৰ্চত বা ছায়েন্সত কোনটো আছিলে চিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত কিমান নম্বৰ পাইছিলে মুঠ লিখিব, টোটেল মাৰ্ক কিমান আছিলে এইটো লিখিব, পাৰ্চেণ্টেজ দিব, ডেট ইয়াৰ অফ পাছিং দিব আৰু আপোনাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলখনৰ নামটো দিব। ইয়াত গোটেইখিনি এইটো কাৰণে আহিছে কাৰণ মই ইয়াত গ্ৰেড 3 আপোনাৰ টেকনিকেল নন টেকনিকেল গোটেইকেইটাই চিলেক্ট কৰিছোঁ, যাৰ কাৰণে ইয়াত গোটেইখিনি আহিছে। যদি অকল 4th গ্ৰেডৰ চিলেক্ট কৰিলোঁ হয় তেতিয়া অকল 8 ষ্টেণ্ডাৰ্ডৰ অকল এইখিনিহে আহিলে হয়, বাকীখিনি নাহিলে হয়। গতিকে গ্ৰেজুৱেশ্যনৰ তেনেকৈ আৰ্টছৰ, কমাৰ্চৰ, ছায়েন্সৰ কি হয় চিলেক্ট কৰিব, টোটেল নাম্বাৰ দিব, কিমান পাইছে ফাইনেল ইয়াৰত। তাৰপিছত ইয়াত টোটেল মাৰ্কছটো দিব, পাৰ্চেণ্টেজ দিব, ইয়াৰ অফ পাছিং আৰু কলেজ। ডিপ্ল'মাৰ ক্ষেত্ৰত কম্পিউটাৰ ডিপ্ল'মা লাগে বা যদি কোনোবাই নাৰ্ছিং কৰিছে, ANM ট্ৰেইনিং কৰিছে এইটো ইয়াত চিলেক্ট কৰিব লাগিব। কম্পিউটাৰ এপ্লিকেশ্যন থাকিলে ইয়াত গ্ৰেড ছিষ্টেম থাকে, গতিকে যদি A গ্ৰেড থাকে 80% দিব পাৰে, টোটেল মাৰ্কছত 100 দিব পাৰে। ঠিক তেনেকৈ যদি 80 দিয়ে পাৰ্চেণ্টেজটো 80 হ'ব আৰু ইয়াৰ অফ পাছিংটো দি দিব আৰু কোনটো ইনষ্টিটিউটৰ পৰা আপুনি এই ডিপ্ল'মা কৰিছে ইয়াত লিখি দিব লাগিব। তাৰপিছত ইয়াত আছে ডু ইউ হেভ এপ্ৰপ্ৰিয়েট কম্পিউটাৰ চাৰ্টিফিকেশ্যন এট পাৰ এডভাৰটাইজমেণ্ট। ইয়াত এডভাৰটাইজ মতে আপোনাৰ চাৰ্টিফিকেটখন হয় নে নহয় বুলি সুধিছে, গতিকে যদি হয় য়েছ কৰিব, যদি নহয় ন বুলি কৰিব। দ্বিতীয়তে সুধিছে ৰেজিষ্ট্ৰেশ্যন আণ্ডাৰ আছাম নাৰ্ছিং কাউন্সিল উইথ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন অফ আছাম। তাৰমানে যিখন নাৰ্ছিং ইনষ্টিটিউটত নাৰ্ছিং কৰিছিলে সেইটো এমপ্লয়মেণ্ট এক্সচেঞ্জৰ লগত ৰেজিষ্ট্ৰেশ্যন কৰা আছে নাই সুধিছে। য়েছ হ'লে য়েছ দিব, নহ'লে ন দিব। ইয়াৰ পিছত ইয়াত ফটোগ্ৰাফ, ইয়াত ক্লিক কৰাৰ পিছত ফটোগ্ৰাফটো চিলেক্ট কৰি ল'ব যিটো
ফাইলত ৰাখিছে সিলেক্ট কৰাৰ পিছত সিগনেচাৰত ক্লিক কৰি সিগনেচাৰটো সিলেক্ট কৰি ল'ব সিলেক্ট কৰাৰ পিছত ইয়াত এটা পাসওয়ার্ড দিব সেই পাসওয়ার্ডটো আকৌ ইয়াত কনফার্ম কৰিব আকৌ একে পাসওয়ার্ড ইয়াত লিখিব আৰু পাসওয়ার্ডটো মনত ৰাখিব ভৱিষ্যতে এডমিট কাৰ্ডখন বা আন কিবাৰ কাৰণে এপ্লিকেশনৰ কাৰণে দৰকাৰ হ'ব পাৰে আৰু ইয়াত চেক বক্সত ক্লিক কৰিব তলৰ যেটো চেক বক্স আছে ক্লিক কৰিব আৰু গোটেইখন এবাৰ চেক কৰি ল'ব গোটেই ডেটাবিলাক ঠিকে আছে নাই চেক কৰাৰ পিছত ফাইনাল সাবমিট কৰিব ফাইনাল সাবমিট কৰাৰ লগে লগে এনেকা ধৰণৰ মেছেজ আহিব ওকে কৰি দিব ওকে কৰাৰ লগে লগে সাবমিট হৈ যাব আৰু আপোনাৰ মোবাইলত আপোনাৰ এপ্লিকেশন নাম্বাৰ আৰু পাসওয়ার্ড গুচি যাব এপ্লিকেশন নাম্বাৰ আৰু পাসওয়ার্ড যোৱাৰ পিছত লগইন কৰিব লাগিব লগইন কৰি আপোনালোকে আপোনালোকৰ এপ্লিকেশনখন প্ৰিন্ট কৰি ল'ব পাৰিব গতিকে ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ